পানীতলা মণ্ডলৰ সন্মানীয় সভাপতি ৰন্তু কৈকিয়া ডাঙৰীয়াক অনুৰোধ জনাইছো। আমাৰ মাজত উপস্থিত আছে ভাৰতীয় জনতা যুৱ মৰ্চা ডিব্ৰুগড় জিলাৰ সাধাৰণ সম্পাদক বলিন বৰা ডাঙৰীয়া, তেখেতক আমি সম্বৰ্ধনা জনাব বিচাৰিছোঁ। আমাৰ মাজত আছে উপসভানেত্ৰী আগন্তুক এই বৰ্ষটো এটা খুব ভাল ধৰণে আমি সকলোৱে পাৰ কৰিম, সকলোৱে মিলামিচাৰে আমি পাৰ কৰিব লাগিব আৰু শান্তিৰ এটা বাতাবৰণ হ'ব। আৰু আপোনালোকে দেখিবলৈ পাইছে যে প্ৰথম কথা হ'ল যে আজি আলফাই যদি আমি চাওঁ যে মাননীয় পৰেশ বৰুৱা ডাঙৰীয়াই আজি প্ৰথমবাৰৰ কাৰণে যে আমি স্বাধীনতা দিৱসটো আজি খোলাকৈ সকলোৱে আজি আমি উদযাপন কৰিবলৈ সক্ষম হৈছোঁ, যিহেতু তেওঁ কোনো বন্ধ তেনেকুৱা এবাৰ দিয়া নাই। তাৰ কাৰণে মই পৰেশ বৰুৱা ডাঙৰীয়াকো আজি মোৰ ফালৰ মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। Yeah, that's the whole.